অসমৰ গ্ৰাম্য জীৱনৰ এক অভিন্ন অংগ আছিল বিচনী। সময়ৰ পৰিৱৰ্তন আৰু আধুনিকতাৰ পৰশত প্ৰতিঘৰ লোকৰ বাবে অতি গুৰুত্বপূৰ্ণ আহিলাবিধ আজি এলাগী। বহু নতুন প্ৰজন্মৰ বাবে অচিনাকি এইবিধ সামগ্ৰী। গৰমৰ দিনত আইতাই চোতালত ঢাৰি পাৰি বিচনীৰে বিচি বিচি নাতি নাতিনীক বুঢ়ীয়াই সাধু শুনোৱা সেই সময়বোৰ আজি নষ্টালজিক। বিচনী সাধাৰণতে দেশ জুৰ পেলাবলৈকে সৃষ্টি কৰা হৈছিল যদিও ইয়াত লোকশিল্পীৰ অনুপম শিল্প নৈপুণ্যও ফুটি উঠিছিল। পূৰ্বতে বাঁহ বেতৰ দৈ বোলাই বা উকাকৈ কেতিয়াবা ঢাৰি চেনেকীয়া কেতিয়াবা ডলা চেনেকীয়াকৈ বৈ উলিওৱা হৈছিল বিচনী। কিছুমান বিচনী আকৌ দেখিবলৈ ময়ূৰৰ পেশমৰ নিচিনা আৰু এইবোৰ ভাঁজ কৰি ৰাখিবও পাৰি। তালপাতৰ বিচনী উপৰিও তামোলৰ ঢকুৱা, দাঁত বকলা, প্লাষ্টিক, ধূপৰ পেকেট আদি পেলনীয়া সামগ্ৰীও একোখন মনোমোহা বিচনী তৈয়াৰ কৰা দেখিবলৈ পোৱা গৈছিল। ফ্ৰেমত ফটাকানি মেৰিয়াই দহি সূতাৰে একোখন ফুলাম বিচনী বৈ উলিয়াইছিল অসমীয়া মহিলাসকলে। মুঠতে বাঁহ বেতেৰে প্ৰস্তুত কৰা বিচনীয়ে হওক বা কাপোৰ সূতাৰে বৈ উলিওৱা বিচনীয়ে হওক, এসময়ত এই বিচনীবোৰৰ বহুত প্ৰয়োজন আছিল আৰু সকলোৰে হাতে হাতে বিচনীবোৰে শোভাবৰ্ধন কৰিছিল। গৃহস্থ জীৱনৰ দৰে ধৰ্মীয় দিশতো বিচনীয়ে বিশেষ মৰ্যাদা লাভ কৰিছিল। বিবাহতে হওক বা অসমীয়া সমাজত ৰঙালী বিহুত গৰু বিহুৰ দিনাখন জাক দিওঁতে নতুন বিচনীৰে প্ৰথমতে গৰুক বিচে আৰু তাৰ পাছৰ পৰাহে বছৰটোৰ বাবে বিচনী ব্যৱহাৰ হয়। সাম্প্ৰতিক কালত জীৱন ধাৰণ প্ৰণালী অভূতপূৰ্বভাৱে সলনি হৈ গ'ল। বৈদ্যুতিক পাংখা বা হিততাপ নিয়ন্ত্ৰিত যন্ত্ৰৰ আৱিষ্কাৰে মানুহক বহুতখিনি সকাহ দিলে। হাতত বিচনীখন লৈ থকাৰ পৰিৱৰ্তে মানুহে আৰামত ফেনৰ তলত বহি বা হিততাপ নিয়ন্ত্ৰিত কক্ষত বহি কাম কৰিব পৰা হ'ল বা জিৰণি ল'বলৈ সুবিধা পালে। তথাপিও যেন কোনোবা সময়ত বিচনীখনৰ অনুপস্থিতিয়ে আমাক বৰকৈ আমনি কৰে। বৈদ্যুতিক সংযোগ বিচ্ছিন্ন হ'লে আমি যেতিয়া গৰম অনুভৱ কৰোঁ হাতখনে যেন খেপিয়াই ফুৰে মৰমৰ বিচনীখনক। আনহাতে এইখন অসমৰে এখন গাঁৱে আজিও জীয়াই ৰাখিছে বিচনীখনক। পৰম্পৰাগতভাৱে অতীজৰে পৰা গাঁওবাসীয়ে প্ৰস্তুত কৰি আহিছে বিচনী। ময়ূৰীৰ অসম নগালেণ্ড সীমান্তৱৰ্তী সোণাপুৰ গাঁৱৰ প্ৰতিঘৰ লোকে আজিও প্ৰস্তুত কৰে বাঁহৰ বিচনী। গাঁওখনৰ বাসিন্দাসকলে বহু যুগৰ পৰাই নিৰ্মাণ কৰি আহিছে বাঁহৰ বিচনীকে ধৰি কুটিৰ শিল্পৰ লগত জড়িত প্ৰতিটো সামগ্ৰী। অসমীয়া জনজীৱনত বিচনীৰ অপৰিসীম ভূমিকা আছে আৰু আগলৈও থাকিব। ঐতিহ্যৰে ভৰা বিচনীখন আমাৰ সকলোৰে বাবে হৈ থাকক অতি আদৰৰ, অতি মৰমৰ। অসমীয়া সমাজ জীৱনত জীয়াই থাকক বিচনী। জ্যোতিপ্ৰসাদ গগৈ, লোকেল 18, মৰিয়নী। মই সৰুৰ পৰাই বুঢ়া বুঢ়ী থকাৰ পৰাই এইবিলাক কাম কৰি থাকোঁ। বুঢ়ায়ো কৰিছিল আমাৰ। এতিয়া কমচে কম মই কৰি থকা এতিয়া 20 বছৰমানেই হ'ল এইবিলাক কাম। এতিয়া হেৰি বিচনী বনাওঁ, গোবৰ পাচিও বনাওঁ, তাৰপিছত আকৌ এই হেৰি খৰাহী চালনী এদৰে। কিমান আছে এতিয়া? এতিয়া বৰ্তমান 60খন হৈ আছে। এতিয়া আৰু দেওবাৰলৈকে আৰু হ'বগৈ 1000মান বিচনী বিকিলোঁ আমি। ক'ত বিকে? এইবিলাক বেপাৰীয়ে নিয়েহি, কেতিয়াবা মৈনীটো দিবলগীয়া হয়। যোৰহাটৰ বেপাৰীয়ে নিয়েহি মৈনীত মৈনীৰ পৰা। এতিয়া বৰ্তমান পাইকাৰী ৰেট 10 টকাকৈ দি আছে আমাক। এতিয়া বনাই পেলাই এতিয়া নাল লগাই পেলাই বান্ধি আছোঁ, কাইলৈ বেপাৰীক দিব লাগিব। এতিয়ালৈকে 1000 বিচনী বিকিলোঁ, আকৌ এতিয়া কালি 120খন বিকিছোঁ, আজি 60খন কৰিছোঁ। বনাই আছোঁ, অঁ আমি এইবোৰ বনায়ে গোটেই জীৱন কটাই আছোঁ বুলি ক'ব পাৰি। গাঁওখন নামটো কি আপোনালোকৰ? গাঁওখন নাম সোণাপুৰ গাঁও, মৰিয়নী সোণাপুৰ গাঁও।